দেখিছ মতা মানুহবোৰক এজনী মৰাৰ পাছতো আৰু এজনী আনি পেলাই একদম গা গুল ঠুগুল লাগি আছে। মাইকী মানুহবোৰেহে ল'ৰা ছোৱালী সাৱটি পানী থাকে। হয় তই ঠিকেই কৈছ, খালি তয়ো কম নহয় আকৌ, তয়ো যে মোৰ মতাটোক আহি ল'লি সেইটো পিছে কোনে বুজিব। মোক আকৌ কাম কৰা নেদেখেই নহয়, এতিয়া আকৌ মই পানী দি আছোঁ কোনেও দেখাই নাই। গোটেই পাচলিবোৰ পানী নাপায় নাপায় শুকাই মেলি গৈছে আৰু যেন গোটেই পাচলিখিনি মইহে খাম, আলুখিনি যেনিবা মোকহে খাবলৈ দিব, কোনো এজনীয়ে পানী নিদিয়ে আৰু, অকলে অকলে পানী দি ফুৰিছোঁ। ৱা, তোক মই ৰাতিপুৱা শুই উঠি কি কৈছিলোঁ হেৰৌ? ঐ ঐ ৰম্ভা, তোক মই ৰাতিপুৱা শুই উঠিয়ে কি কৈছিলোঁ, পাহৰি থাকিলি নেকি তই? মই বাল্টিটো থৈ আহোঁগে অ যা আকৌ, নহ'লে গোটেই গাঁৱৰ মানুহে গোটেই বদনাম উলিয়াই দিব বুবু বাবা বোলো। সেই মেলিয়ে কেনেকৈ আমাৰ সৰু বোৱাৰী এজনী পিছে পিছে লাগিছে দেখা নাই, এই সোনকালে যাওঁ আকৌ তাক ঘৰত কওঁগৈ বোলো, ছোৱালী এজনী চাই মেলি দিওঁ, সোনকালে বিয়াখন সি পাতক, নহ'লে বদনাম হ'বতো, যা বাল্টি থৈ আহ। একেবাৰে কথা নুশুনেও দেৰি কৰি থাকে, দেৰি কৰিব নোৱাৰি নহয় আহ, ব'ল ব'ল আকৌ ঘৰত আহি কাম বন্ধ আছে নহয় গোটেইখন। ৰ'বচোন ৰ'বচোন ৰ'ব, আমিও যাওঁ। অ' মা, সেই ময়ো যাওঁ নীলুহঁতৰ ঘৰলৈ, কি হৈ আছে চাবলৈ মন যায় নহয়। নীলু বাপেকে বা কি বুলি কয় বিয়া পতা কথা? এই তই নেলাগে যাব থ, এই আকৌ কোপটো বৰ চাৰ একেবাৰে কেঁচুৱা এৰি এৰি, কেঁচুৱাকেইটা এৰি এৰি তাই পিকনিক খাবলৈ যাব, আমি নৈত কাপোৰ ধুবলৈ গৈছোঁ কাপোৰ ধুবলৈও গৈছে, গোটেই গাঁৱৰ মানুহবিলাকে পাতে নহয় এইবোৰ কথা, বুবু বাবা পাতে নহয়, আমুকৰ ঘৈণীয়েকৰ বুলিব সেই কেঁচুৱা পায়ো গাত বতাহ বলি আছে, ল'ৰা ছোৱালীকেইটা পাই পেলাই তই এতিয়া এনেকৈ বা বলাই ফুৰিলে নহ'ব নহয়, ঘৰত থাক তই, নেলাগে যাব, আমি যাওঁ ব'ল। অ' মা অ' মা, মোৰ কথাটো শুনক আকৌ, মোৰ কথাটো শুনক, এইবোৰ মানে এইবোৰ ক'ৰবালৈ যাব সময়ত তহঁতি কেলৈ ইমান পিছফালৰ পৰা মাতি থাক? অঁ ক'ৰবালৈ যাব সময়ত আমাৰ এই দুইজনীয়ে একেবাৰে পিছফালৰ পৰা পটকৈ মাতটো মাতিবহি, একেবাৰে একেবাৰে মতা হাঁহৰ নিচিনাকৈ পটকৈ মাতিবহি, পিছফালৰ পৰা মাতিলে গম পাবি আৰু কাম সিদ্ধি নহয় আৰু, কেলৈ মাতিছিলিনো তই? অ' মা, মানে ময়ো যাওঁচোন, নীলুৱে আকৌ মোকহে পচন্দ কৰিছিলে, এতিয়া মানে সি কি কয় মই চাবলৈ বেলেগ এক্সাইটমেণ্টত আছোঁ, তোক একদম ঘুকুৱাই দিম, তোক খুন্দা মাৰি দিম একেকোবে, হু গা ঘেলাই ঘেলাই গা ঘেলাই ঘেলাই নেলু বাপেকৰ লগত পথাৰত একেবাৰে পিৰিটি কৰি কৰি তোৰ হেৰি নহ'লেই তোৰ একেবাৰে, এতিয়া আকৌ সেই নেলুৰ লগত লম্ভিবলৈ তাই তেল ফাটিছে, খুন্দা মাৰি দিম একেবাৰে, ভুকুৱাই দিম তোক, হু আহ। বুঢ়ীকেইজনীয়ে কি ভাল ছোৱালী চাই দিব, আমিহে চাই দিম সাপৰি দুজনী কৰবাৰ, সঁচাকৈ এইবোৰ একেবাৰে সেই লোকৰ ধনী মানুহৰ ঘৰ, হেও এই সোমাবলৈকে কিবা ভয় লাগে হেৰৌ, এই কি ভয় কৰিবি, এহেঁতলৈ ভয় কৰিবলগীয়া কি আছে, ডং ডংকৈ মতা মানুহ দুটাহে আছে, মাইকী মানুহ এজনীও নাই এখন ঘৰত, ৰ বাপেকে ইহঁতৰ বিয়া পাতি দিওঁ নহ'লে বৰ বাপেক পুতেক বেলেগ তেল ফাটিছে একেবাৰে, গোটেই গাঁৱতে মানে এহেঁতি হেৰি কৰি দিব, কোপানো জন্ম হয় এনেকুৱা বোৰৌ। মাতচোন মাত, নেলু বাপেকক মাত, নেলুকো মাত, মোৰ বিয়াৰ কথা পাতি দিব এতিয়া, অ আহক আহক আহক, বহকি আহক বহক, ক'ত বহিব এতিয়া? আইতাহঁতৰ ভৰিবোৰ লেতেৰা হৈছে, ধুল চুলি, ৰ'ব দেই ৰ'ব ৰ'ব আইতা, মই বাহিৰতে আপোনালোকক বহিব দিওঁ দেই, এইখনতে বহক এইখনতে। ঐ নগা দেউতা হৈ, ঐ আছো না, এই আইতাহেঁত আহিছে বিয়া কথা পাতিবলে। কাৰ বিয়া পাতি দিবলৈ আহিছে? মোৰেই চাগে, গাঁৱৰ মানুহক মোক লৈ কিমান চিন্তা দেই, মানুহজনী মৰি থাকিলে মোৰ বিয়াখন পাতি দিবলৈ গোটেই গাঁৱৰ মানুহখিনি ওলাই আহিছে ঐ, অ গৈছো গৈছো ৰ। এতিয়া বিয়া পাতিবলৈ কাক পচন্দ কৰিছ বাৰু? ঐ দেউতা,
এই আইতা হাতে পছন্দ কৰি দিব নোৱাৰে নহয় ময়েহে কৈ দিম বাহ বাহ চাব্বাছ মোৰ বেটা নীলু ঐ তোৰ গান একদম মোৰে তেজ আছে দেই পিছে কেনেকুৱা ছোৱালীজনী কইনা সাজিবলৈ ভাল হ'ব বাৰু আমাৰ ঘৰলৈ আহিবলগীয়া কইনা কমলা ৰঙৰে হ'ব গোটেই গাঁৱত কমলা ৰঙৰ কইনা কাৰো ঘৰত নাই বুজিছ মই একো ধৰিব পৰা নাই আকৌ দেই নেলু বিয়া পাতিবলৈহে আমি কথা পাতিবলৈ আহিছিলো বাপেকৰ কথা বুচাই কেনেকুৱা লাগিছে দেখিছ নাই নকবি আকৌ মোৰ বিয়াহে মাতিব লাগে এতিয়া কেলে মোৰহে বিয়া পতা বয়স হৈছে কিবা একৈশ বাইশ বছৰ হৈছে কিবা কেলে এই বিহু গীতত গা শুনা নাই নেকি বা কেলে ত্ৰিছ আগতে বিয়া নেপাতিলে মইহে বিয়া পাতিবি নেকি মইহে বিয়া পাতিম বুলি ভাবিছিলোঁ এতিয়া মোৰ মানুহজনী মৰি থাকিলে মই অকলে অকলে থাকিম নেকি নেলু তই সেই কন্দা কটা নকৰিবি অ বোপাই কেলেনো কন্দা কটাখন কৰিছ তই সেই মিছাতে কন্দা কটাখন নকৰিবি আৰু হেও সেই আমি আহিছোহে কথা পাতিবলৈ এই বাপেৰে হেৰি এই নগা অ নগা তয়ো এতিয়া হেৰি বয়স হ'ল নহয় তই অকণমান হাম কাটচোন হেও এই ল'ৰাটোৱে সেই ৰাতি ৰাতি ঘৰ সিঘৰ ঘূৰি ফুৰিছে বিয়া পাতি দিবলৈ মানুহ গোটাই হেৰি কৰি আমি বোলো যাওঁ আৰু তোৰ লগতে কথাটো পাতোগৈ এই ইয়াকহে বিয়াখন পাতি দিব লাগে অ তাৰ বয়স হ'ল নহয় চাচোন এই সময়ত এই বয়সৰ লগে লগে বিয়া বাৰুবোৰ পাতি দিব লাগে হ'ল অকণমান বুজি পাচোন তই নেলাগে বুলি নকওঁ কিন্তু মই এতিয়া ময়ো অকলে থাকিব নোৱাৰিম নহয় দেখিছ মতা মানুহবোৰক এজনী মৰাৰ পাছতো আৰু এজনী আনি পেলাই একদম গা গোল ঠুগোল লাগি আছে মাইকী মানুহবোৰেহে ল'ৰা ছোৱালী সাৱটি পানী থাকে হয় তই ঠিকেই কৈছ খালি তয়ো কম নহয় আকৌ তয়ো যে মোৰ মতাটো কাঢ়ি ল'লি সেইটো পিছে কোনে বুজিব কথাটো বাৰু হয় মই এতিয়া বিয়া পাতিলেও আকৌ দেউতাও অকলশীয়া হ'ব নহয় দেউতা এটা কাম কৰোঁ নহ'লে দুইটা একেলগে ছোৱালী চাওঁগৈ ব'ল যিজনীকে যোনৰ পচন্দ হয় সেইজনীকে আনিম অ ঠিক কথা কৈছ ঐ তইহে ভাল সমিধান দিলি এতিয়াহে মনটো ভাল লাগিছে দেই অ মই জীয়েক বক চাম তই নহ'লে মাক বক চাবি হ'ব ব'ল তেন্তে পিছে ক'ত ছোৱালী চামগৈ এতিয়া ক আমগুৰিতে এঘৰ আছে সেই মনত পৰিছে তাতে পচন্দ হ'ব চাগে তাতে চাই আহোগে বৈ নহ'লে জেলেগে ক'তে আৰু এঘৰ আছে চাই আহি সেইটোৱে হওক আমি এনেকে যাম আৰু বুঢ়ী মানুহে তহঁতি যা সেই দুইটাই দৰা বুলিয়ে ধৰছোঁ আৰু দুইটাই দৰা আৰু সেই ওলাগে চাই ধুনীয়াকে আৰু ধনী মানুহে পিছে ছোৱালীজনীনো সেই বিয়া দি নললে কেনে মাক বাপে খালে বাৰু ঘৰ দুৱাৰো ইমান ধনী মাক বাপেক হাল মৰি থাকিলে এইটো ঘৰ দুৱাৰ দি ছোৱালীজনীক ৰাখিব পাৰে নি আৰু বিয়া দি দিব লাগিছিলে ঐ নেলু যি কি নহবা তোৰ ভাগ্যখন ভাল যেনেই পাইছোঁ গম পাইছনে নাই ছোৱালীও পাবি পাবি এইহেন ঘৰ দুৱাৰ সা সম্পত্তি সা সোপাও তয়ে পাবি তেনেকে নকবি আকৌ ছোৱালী কাৰ পচন্দ হয় নে মোৰ পচন্দ হয় আহকচোন চাই লওঁ অ সেইটোও হয় অ কইনা আহিছে ভালকে থাক ভালকে থাক ভালকে বহি থাকা মানুহ আহি বহি আছে সি আমাৰহে অহা দেৰি হৈছে ওলাই আহিবই পৰা নাই পায় তাৰ ভিতৰত ঢেৰ কাম হৈছে হ'ব দেই হ'ব বাৰু খাম খাম কিন্তু কইনাজনী সোনকালে উলিয়াই দিয়ক আমি চাওঁ আৰু যাওঁ আৰু আপুনি কইনা আইতাক নেকি অ' কইনাক মাতি দিয়কচোন বেয়া নাপায় যদি
আইতাক নহয় নহয় মই কইনা এজনী কইনাকেতো দেখাবলৈ লৈ আহিছিলি তহে কৈছিলি আনগুৰিলে যাওঁ বোলে কইনাজনী দেখাই নিদে এইজনী কোনে পচন্দ কৰিব এতিয়া নাই নাই দে এনেকুৱা কইনা মোক নালাগে ঐ নে তই পচন্দ কৰ যদি কৰ মই যাওঁ ওৰম ভাইটা ঐ এইজনী আকৌ কেনেকুৱা কইনা ঐ এইজনী কইনা মোক নালাগে নেকি দাঁতকিটা চাওঁ দাঁত চাত নাই মই যাওঁ দেই দৰাও পলালে দৰা বাপেকো পলালে এতিয়া কি হ'ব আমাৰ ছোৱালী বিয়া নহ'বগৈ নেকি আকৌ অঁ মই আকৌ ওচৰৰ মানুহে মই একো নহয় এনেহে আহিছিলোঁ ইয়ালৈ